নমস্কাৰ। মই আজি এটা বিশেষ পৰীক্ষা এটা কৰিম। তোমালোকৰ চাইকেল আছেনে নাই? চাইকেল চবৰে চাইকেল আছে ন? আজি চাইকেলেৰে আহিছা তোমালোকে? গিয়াৰ আছেনে চাইকেলখনত? গিয়াৰ থাকে, চব চাইকেলতে থাকে। এনেই আমি যি কওঁ গিয়াৰ দিয়া চাইকেল থাকে নহয়, আমাৰ যিখন সাধাৰণ যিখন চাইকেল থাকে কম দামৰ, সিখনতো গিয়াৰ থাকে। আনকি ঢেঁকীটোতো গিয়াৰ থাকে। ঢেঁকীত গিয়াৰ। আজি তাৰমানে আচৰিত হৈছে নহয়, আজি বোধকৰো আপোনালোক সকলোৱে আচৰিত হৈছে, আৰু মোৰ মৰমৰ ছাত্ৰ ছাত্ৰী যিসকলে চাই আছা তেওঁলোকো আচৰিত হৈছে। ঢেঁকীটো গিয়াৰ থাকে, হয়নে নহয়? তো ঢেঁকীটো গিয়াৰ আছে, এইটো মই কোৱা নাই, এইটো গিয়াৰৰ যিটো সংজ্ঞা আছে, কি কেনেকেনো গিয়াৰ পাওঁ, সেইটোৱে কৈ দিছে যে ঢেঁকীটো গিয়াৰ আছে, হয়নে নহয়? আৰু তাৰ আগতে মই তোমাক চিনাকি কৰিছোঁ, এয়া মোৰ পেহী। আচলতে এই ঢেঁকীটো আমি মাঘ বিহুৰ সময়ত চলাওঁ। মোৰ ঘৰতে আছে ঢেঁকীটো, আৰু ঢেঁকীটো চলোৱা মানুহগৰাকী হৈছে আমাৰ এই পেহী, হয়নে? বহুত সৰুৰ পৰা পেহীক পাইছোঁ, তোমালোকেও দেখিছা। সেইকাৰণে পেহীক আজি মাতি আনিছোঁ। তেওঁ এই ঢেঁকীটোৰ গৰাকী আচলতে, মালিক না। সেইকাৰণে পেহীক আজি মাতিছোঁ, পেহী তুমি চলাবা। তো ঢেঁকীটোত গিয়াৰ থকাৰ আগত, গিয়াৰনো সেইটো কি কওঁ মই, গিয়াৰ মানে কি? গিয়াৰ এটা চিষ্টেম, এটা ব্যৱস্থা এটা। তোমাৰ এই ব্যৱস্থাটোত কি হয়, আমি এক ঠাইত বল দিম, কোনোবা এঠাইত বলটো দিম আমি, আৰু সেই বলটো এঠাইলৈ গৈ যাব, মানে গুচি যাব। তাৰমানে আমি য'ত বল দিওঁ সেই ঠাইত আমি কাম নাপাওঁ, বেলেগ এঠাইত কাম পাওঁ। কথাটো বুজি পাইছেনে? মই এঠাইত বল দিছোঁ আৰু বলটো এটা বস্তুৰ মাজেৰে বলটো গুচি যাব, গৈ বেলেগ এঠাইত আমি তাৰ কামখিনি পাম। আৰু যিটো ব্যৱস্থাৰে এই ঘটনাটো ঘটে তাকেই বুলি কোৱা হয় গিয়াৰ। আৰু ইয়াতো এই ঢেঁকীটোতো সেই গিয়াৰটো আছে, তোমালোকে ধুনীয়াকে দেখা পাবা নে? চাওঁ, তোমালোকে অকণমান পিছুৱাই যোৱাচোন। এইবাৰ আমি দেখিম এই ঢেঁকীটোত কেনেকৈ গিয়াৰ ব্যৱহাৰ কৰিছে। ঢেঁকীটোত কেনেকৈ ব্যৱহাৰ কৰিছে গিয়াৰ, এইটো আজি আপোনালোকক দেখুৱাম। দিয়া পেহী, তাত গৰকি দিয়াচোন, গৰকি দিয়া। পেহী সেই পিনে ভৰি ঢেঁকীটোৰ পিছপিনে বল দিছে, হয়নে? আৰু সেই বলটো ইয়ালৈকে আহিছে, কাৰণ ঢেঁকীটোত এইখিনি দিয়ে গুড়ি খুন্দিব, চাউলৰ গুড়ি। গতিকে কামটো ইয়াত হৈছে। গতিকে বলটো পিছপিনে দিছে আৰু বলটো এনেকে ট্ৰেন্সফাৰ হৈ আহিছে ইয়ালৈকে, মানে বলটোৰ স্থান পৰিৱৰ্তন হৈছে ইয়ালৈকে। আৰু এই ব্যৱস্থাটো হৈছে গিয়াৰ। বুজি পাইছেনে? গিয়াৰত বল এঠাইত দিয়া হয় আৰু সেই বলটো আন এঠাইলৈ গৈ তাত কাম কৰে, তাকেই গিয়াৰ বুলি কয়। গতিকে নমাই দিয়াচোন, নমাই দিয়া। আৰু এবাৰ ঢেঁকীত বল দিয়া, পিছপিনে বল দিছে, বলটো আহি ইয়াত কাম কৰিব। গতিকে বলৰ স্থানৰ পৰিৱৰ্তন হৈছে, সেইকাৰণে এই হৈছে গিয়াৰ। বুজি পাইছে নহয়? ঠিক তেনেকে গিয়াৰ এই চাইকেলখনতো ব্যৱহাৰ হৈ আছে, কাৰণ আমি যেতিয়া চাইকেলখন চলাওঁ এই পেডেলত বল দিওঁ, হয়নে নহয়? এই পেডেলখনত ইয়াতে বলটো দিওঁ, কিন্তু এই বলটো ইয়াৰ পৰা গৈ চেইনডাল ভিতৰত যি আছে, চেইনৰ মাজেৰে বলটো আহি পেলাই এই চকাৰ পিছফালৰ ধোৰাটোত এনেকৈ ঘূৰিব। গতিকে বল আমি এঠাইত দিছোঁ আৰু সেই বলটো গৈ গৈ আমাৰ বেলেগ এটা ঠাইলৈ, মানে পিছলৈকে গৈ পিছৰ চকাটো ঘূৰোৱাত সহায় কৰিছে। গতিকে ইয়াতো এঠাইৰ বল আন ঠাইলৈ গৈ প্ৰয়োগ হৈছে যিটো ব্যৱস্থা, এই ব্যৱস্থাটোৱে হৈছে গিয়াৰ। কিন্তু আমি এটা কথা জানিব লাগিব যে আমি যে বাইক, বাছ বা যিবিলাক কাৰ আছে, তাত অৱশ্যে বহুকেইটা গিয়াৰ ব্যৱহাৰ হয়। আৰু কিন্তু আমাৰ ঢেঁকী বা চাইকেলত মাত্ৰ এটাই গিয়াৰ ব্যৱহাৰ হৈ আছে। বুজি পাইছে নহয়? ধন্যবাদ।